Hello everyone, good evening. কি খবৰ আপোনালোকৰ? মোৰ এটি নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰ স্বাগতম জনাইছো। এতিয়া আমি শুই উঠিলো, দুপৰীয়া ভাত খাই অকমান শুইছিলো। শুই উঠি অকমান কিবা খাবৰ মন যায় ছোৱালী। কি খাবা মা? মই ফুচকা খাম। ফুচকা খাবা? হ'ব দিয়া। বাহিৰৰ ফুচকা আমি নাখাও। ঘৰতে মই পেকেট কিনি আনো, এনেকৈ বনাই তাইকো দিও আৰু আমিও খাও। হাজবেণ্ডে বেছি ভাল নাপায়, মাও নাখায়। হাজবেণ্ডক আৰু মাক মই কিবা বেলেগ বনাই দিম, আমি ফুচকা খাম। আপোনালোকক দেখাই দিম মই কেনেকৈ ফুচকা বনাম ঘৰতে। পাপা ফুচকা নাখায়, পাপাই বেয়া পায় ফুচকা, মই ভাল পাওঁ ফুচকা। তুমি আৰু মই ভাল পাওঁ। এয়া মই আলু 3টা লৈছোঁ। এই আলু 3টা মই এনেকৈ বাকলি গুচাই কুকাৰত 3টা চিটি মাৰি বইল কৰি লওঁ। তাৰপিছত সেইখিনি পিটিকি লওঁ। এয়া কুকাৰত বহাই দিছোঁ। এয়া কুকাৰত বহাই দিছোঁ। 3টা চিটি মাৰি এইটো মই নমাই থওঁ। তাৰপিছত এইটো মই ধনিয়া দিম, পিঁয়াজ দিম, অকণমান জলকীয়া নাখাব, চাট মছলা এয়া অকণমান পিঁয়াজ কাটি লৈছোঁ আৰু ধনিয়া কাটি লৈছোঁ। এয়া আলুখিনি হৈ গৈছে। অকণমান জালুক দিম, নিমখ দিম আৰু মই চাট মছলা দিম, এইখিনি আৰু এইখিনি পিটিকি লওঁ। এয়া কেৰাহীত তেল দিছোঁ মই গৰম হ'বৰ বাবে। আৰু এইটো হৈছে মছলা, এইটো মছলা হৈছে পানীপুৰি মছলা। এইটো টেঙা পানী যে, এইটো পানী হয়, এইটো পানী অকণমান মিহলাই ল'লে হ'ল। ঘৰতে এনেকৈ বনাই খাওঁ আৰু বাহিৰত নাখাওঁ, মই ওলাই গ'লেও নাখাওঁ, ঘৰতে খাওঁ। তাই বহুত বেছি নাখায়, মই অকণমান খাম। মাহঁতে খালে মই ভাজি দিম, পিছত গৰম গৰম খাব। এয়া আমাৰ দুটাৰ বাবে হৈ গৈছে। যদি মা আৰু হাজবেণ্ডে খাই মানে মই বনাই দিম। এই হৈ গৈছে আমাৰ, এইখিনি ভাজিলোঁ। এয়া আমাৰ ফুচকা ৰেডি। এয়া পটেটো মানে পিটিকি লৈছোঁ আৰু ফুচকা এইটো টেঙা পানীটো হয়, আমি এতিয়া খাম। মই ফুচকা খাম, মই আলুখিনি নাখাব। তুমি কি খাবা? মই পানী পৰাটো খাম আৰু ফুচকা খাম, মই নাখাওঁ। অ'কে, মই যিখিনি পাৰোঁ খাওঁ। ভিডিঅ'টো চাই কেনেকুৱা লাগিল জনাবচোন। ঘৰত কোনে কোনে বনাই খাই জনাব। ধন্যবাদ। চিম্পুল ৰেচিপি। যদি ভাল লাগিছে চাই লাইক কৰি দিব, কমেণ্ট কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। পিছলৈ আৰু ভাল ভাল ভিডিঅ' লৈ আহিম। বাই বাই।